গুড মৰ্ণিং মোৰ মৰমৰ বন্ধু বান্ধৱীসকল, মোৰ আন এটা ভিডিঅ' ব্লগলৈ আপোনালোকক স্বাগতম জনাইছোঁ। আজিৰ ভিডিঅ'টো ৰুমৰ পৰা আৰম্ভ কৰিছোঁ। গা পা ধুই মই যাবলৈ ওলালো টিহু পাঠশালালৈ। পৃথিৱীৰ একমাত্ৰ ব্যক্তি চাগে মইয়ে যি নেকি ভাড়া ৰুমতো তালা নামাৰো। ৰুম আৰু গুদাম একেলগে, এইটো আমাৰ শ্ৰীমতী। ষ্টাৰ্ট কৰি লৈ 2 নম্বৰ থকি অলপ গৈ থাকো। পোৱালি আৰু মোৰ এগ্ৰিমেণ্ট কৰা আছে, তুলুঙিয়াৰ পৰা ৰাখাল ডুবি লাগি তাইয়ে চলায়। আহি পালো ৰাখাল ডুবি, ষ্টাৰিং এতিয়া মোৰ হাতত। আহি পালো বিজনী টুলগেট। বাইদেউজনীক ক'লো আজি বাকী দি নাই নিদিয়ে বুলি। অলপ দূৰ আহি মোৰ এই অৱস্থা। আজি 3 দিন ধৰি কি জানো হৈছে, কমৰটো বিষাই আছে। খৰবুকৰ পৰা যোনে মোৰ ভিডিঅ'টো চাই আছে, এই মন্দিৰটোৰ নাম ক'বচোন, মই আজিলৈও গম নাপাওঁ। ভৱানীপুৰ আহি ৰখিলো চাহ খাবলৈ। টোলগেটত আহি দাদাজনক লগ পালো, তেওঁ বোলে মোৰ ভিডিঅ' চাই। লগ পাই ভাল লাগিল দাদা। পাঠশালা চাৰিআলি এতিয়া ফ্লাইঅভাৰ বনাই দিলে। আহি পাই লোডিং পইণ্টত লগাই দি চাৰিআলি এতিয়া আমাৰ গাড়ীখন নদুই আছে। আপোনালোকৰ মৰম আৰু চাপৰ্টত ইউটিউব চেনেলত 4K ছাবস্ক্ৰাইবাৰ হ'ল। আৰু কোনে কোনে ছাবস্ক্ৰাইব কৰা নাই, ৰাভাদা বুলি আছে চেনেলটোৰ নাম, ছাবস্ক্ৰাইব কৰি ল'ব। এতিয়া আমি